তাৰমানে তুমি মোক খেলাৰ যুঁজা কৰিলে। তুমি যি বুলি ভাবা নিজৰা, তুমি প্ৰতিটো কথা মোৰ পৰা এৰাই চলিব নোৱাৰা। তুমি ডিভৰ্চৰ অৰ্থ কি জানানে? অংকৰ মানুহ অংকতে থাকা, মোক সাহিত্য শিকাবলৈ নাহিবা। তোমাৰ দৰে জেদী আৰু অহংকাৰী মানুহ মই কেতিয়াও দেখা নাই। দেখা নাই? তেনেহ'লে ভালদৰে চাই দিওঁ আৰু ইয়াৰ পৰা যোৱা। মই মোৰ ছোৱালীক গাখীৰ খুৱাব। অবশেষত মই সিদ্ধান্ত ললো, মাথো তোমাকে বিচাৰে।